कालिया कालिया कौन कालिया तू कालिया है की कालिया अब तेरा क्या होगा कालिया ए सरकार मैंने आपका तरकारी खाया अब ले मेरा भाजी खा ये कथा कैसे এইখন ঘৰ মালিকে খেদা খাব পাৰে নে মালিক আৰু মালিক হয় নে নহয় এতিয়া হয় 50-50 হৈ আছে দুই এদিন এটা পুলিচ আহি ইনভেষ্টিগেশ্যন কৰিব এ জোঁৱাই বোলে মোৰ এগেইনষ্টত পুলিচ লগাই ইনভেষ্টিগেশ্যন কৰিব কি কনফাৰ্ম হ'ব লাগিব ন হয় বা নহয় সব তোমাৰ কাৰণে হৈছে মই আকৌ কি কৰিম তুমি মোক জগিং কৰিবলৈ নি ছোৱালী চোৱা বুলি ভাবিছে মই তুলতুলিৰ বাহিৰে কাৰো মুখ নাচাওঁ দাদা তেতিয়া এই বয়সত ভাল সন্মানটো পালো দিয়া হেল্ল' অঁ মই গোবিন্দই ক'লো হেৰ কওকচোন তিনি তাৰিখে নোৱাৰিব নহয় চাৰি তাৰিখেহে পাৰিব হেৰ কাৰ সৈতে কথা পাতিছে নাজানো নহয় অঁ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰাভা দিৱস যদি জুলাইলৈকে পাতি থাকিব পাৰে আপোনালোক কোন হেৰ চাৰি তাৰিখে হ'লে হ'ব নহ'লে ৰাখক গোপাল কার ফোন পালা এটু এই আটা আছিল ধই ললো কোনে ফোন কৰিছিলে অ কিবা ৰাভা দিবহৰ কথাও কৈছিলে অ পৰজন মৰ শুভ লগনৰ যদি হে আমাৰ দেখা পুৰা মানে প্ৰিয়ে এই জনম হ'ব বিষ্ণুৰাভা সংগীত অসমীয়া প্ৰাণত আছে অ এতিয়া আসল কথাটো ক এটা ল'ৰা বোলে এনিভাৰ্চাৰী তিনি তাৰিখে পাতিব আমাৰ ইয়াত অ এইটো মানে গোবিন্দদাৰ ফোন টেনচনতে চাগে এৰি থৈ গ'ল কি ক'লা পাৰ্টিটো পাৰ্টি নহয় অ মানুহ তাক বোলো চাৰি তাৰিখে পাতিলে পাত তিনি তাৰিখে আমি নোৱাৰিম হেৰু অ এইখন আমাৰ আশ্ৰম ইয়াত আমাৰ মতেহে চলিব লোকৰ কথা মতে আমি নচলিম নহয় হেৰু গীতা আহিলো খুৰীদেউ খুৰীদেউ এইটো কি মোচন আকৌ শেষ কৰিলে এডালে একো নুবুজিলো মই একো বুজা নাই নহয় এওঁলে ফোন এটা আহিছিল তিনি তাৰিখে মানুহে হালে ইয়াত এনিভাৰ্চাৰী পাৰ্টি পতা কথা আছিল এওঁ গোবিন্দদাক ক'লে যে পাৰ্টিটোৰ লগত পইচা পাতি কথা পাতি ল'বলে এতিয়া চকচোন এয়াহে হ'ল পইচা এটা আহিলহেঁতেন নাই বাৰু ইয়াক লগ কৰি থোৱাই ভাল হ'ব নেকি এৰাহে প্ৰথমতে পাকঘৰ মালখিনি উঠাই লওঁ উঠাই লওঁ আমি উঠাই আমি বেক চাইড দি গুচি তই যি কৰ জলদি বেক চাইড কেলে আমৰ ৰাস্তা আম গছত অলৰেডি মই আহো মৰিলো আজি কিন্তু মোৰ দাদাৰ নম্বৰ নাই বহুতোহে আছে ওৱান জিৰ' এইট আকৌ কাৰ বেমাৰ হ'ল না না চোৰ আহিছে পুলিচক খবৰ দিয়ক তেতিয়া পুলিচৰ এশহে পাৰক এশ মাৰি দিওঁ এই কি কৰি আছে নম্বৰটো মাৰিছো এই দাদা দাদা ঐ পাহৰি থাকিলে দেখিলে কি পাহৰি থাকিলে দাদা তই মোৰ দাদা ভায়েকক পাহৰি থাকিলে দেখিলে নে ঐ খুৰা সৰুতে আমাক মায়ে একেটা চৰিয়াতে গা ধুৱাইছিলে জানে দুইটাকে ইমান সৰু চৰিয়াত দুটাই নোৱাৰ ইমানটো ইমানটো ই পাহৰি থাকিলে ঐ খুৰা আমাৰ ঘৰত গামোচা এখন বুজিছে এবাৰ সি মূৰত মাৰে এবাৰ মই মূৰত মাৰোঁ বিহুৰ দিনা অঁ হুঁচৰি গাবলৈ যাওঁ নালাগে নেকি বৌয়ে সাৰ পাই যাব এই বহাগ গ'ল এতিয়া জেঠ সোমালে মই দাদা আৰে আকৌ পাহৰিলে দেখিলে এই খুৰা আমাৰ দুইটাকে মা চিকিৎসা কৰিম বুলি সি আমাক ইয়ালৈ লৈ অহা নাছিলে বুজাবলৈ দিয়ক না ই লৈ আহিছিলে মা চিকিৎসাতে নহ'ব আমি চোন নকৰোঁ যাওঁগে বোলো যাওঁগে বোলো ভালে আছো বোলো কৰিম মই কৰিম মই মাক এনেকৈ মৰিব দিব নোৱাৰোঁ মাৰ বেমাৰ হৈ আছে বহুত বেমাৰ আকৌ বুজি নাপায় অখুৰা মাক মই এনেকৈ মৰিব দিব নোৱাৰোঁ নোৱাৰা মই চোৰ কৰিম
গোটেই বস্তু উঠাই দিয়া মই কাকো একো নকওঁ বস্তাটো মোক আনি দে বস্তাই নানিলি মই কিহত বস্তু আনি হৈ যাব বস্তা মই মেনেজ কৰিম মই চুৰ কৰিম মাক মৰিবলৈ নিদিওঁ মই সোনকাল কৰি দিয়া মায়ে ঢুকাই যাব নহবা দেখুৱা ৰহ আজি আমি ছাকচেছ গোপালদাটো একদম পানী পানী হৈ গ'ল দেখোন কাটককৈ মাৰিম এইটোক ঔষধ খোৱাবলৈকে ছাকচেছ হোৱা নাই এইডালক বিশ্বাস কৰিব নোৱাৰি চা দাদা তোক ইয়ালৈ মাতি আনি খুৰাহঁতৰ আগত মুখামুখি কৰাৰ কাৰণটো তই ভালকৈ বুজি ল তই ইয়াত থাকিব পাৰিবি কিন্তু তই গোবিন্দদা আৰু খুৰাহঁতৰ মতে চলিব লাগিব মই মিষ্টাৰ দত্ত আপুনি ইয়াত এক্সকিউজ মি মাজতে সোমালো তই কিয় আহিলি নহয় মানে আপোনালোকৰ ডিছকাশ্যন কিমান সময় চলিব তোক কিয় লাগে ঘৰৰ বাকীসকল মানুহ ৰুমত আছে তে মই আহোঁ যা এই টেম্পু টেম্পু অলপ আহিবি কেনেকুৱা পালা কি মোৰ ভাষণটো বঢ়িয়া মই আহোঁ তুমি জেগাত যোৱা মই ক'ত আছিলোঁ অ মই মালিক হৈ গেষ্টৰ কথামতে কেনেকৈ চলিম হাও হু মালিক নে গেষ্ট সেইটো পুলিচে কনফাৰ্ম কৰিব আপুনি নহয় এই ভণ্টি মই হয় নে নহয় এই কেছটো তহঁত যোৱাৰ আগতে হেস্ত নেস্ত কৰি থৈ যাওঁ অ কৃষ্ণ ই যেনেকৈ কথাখিনি কৈছে সঁচাকৈ হয় নি তাকেহে কিবা খেলি মেলি লাগি গৈছে মই কমপ্লেইন দিলোঁৱেই লোকেল থানালৈ আহিছে কেছটো তেওঁলোক আহিব খালি আপোনালোকে অলপ কোঅপাৰেট কৰিব এই কিয় নকৰিম সহযোগ কৰিম এই এনেও দেখোন আমি বিহু ফাংচনত চিংগাৰৰ লগত গাই বাই সহযোগ কৰিয়ে থাকোঁ পুলিচ ইনভেষ্টিগেশ্যন সহযোগ কৰাৰ কথা কৈছে কৰিম সহযোগ খালি পুলিচক সোনকালে কৰিবলৈ কবি মোৰ মানে বেছি দিন এনেকৈ আলহী হৈ থাকিবলৈ মন নাই চাওঁ তন্ময় ই সঁচাকৈ হয় নেকি হে কি এওঁৰ দাদাক তুমি কব কি খুজিছা তোমাৰ দাদাই হেল্প কৰি চুৰ কৰাইছে তেতিয়াহ'লে প্ৰেচাৰ কুকাৰটো মোৰ এইটো বহুত দিনৰ পৰা চকু পৰি আছে তোৰ গেছ আছে চিলিণ্ডাৰ আছে নাই তেতিয়াহ'লে এইটো নাহিলেগে যে ক'ত আহিব মই কোৱা নাই এইটো বিশ্বাস নাই বুলি মালিকক লৈ আহিব মাল নানে মই ঠিক আছে ভয়ংকৰ হৈছোঁ এফালি গৈ পেলাই এফালি আহিলগে যে হেই চাৰা ৰাস্তা স্কেনিং কি কি আনিলি হেই বজাৰৰ পৰা কাপোৰ অনা নাই তই পিটিকি পিটিকি চাবলৈ চব পুৰণা বস্তু আছে বেছকে আৰু ট্ৰিটমেণ্ট কৰকে মাৰ বেমাৰ হৈ আছেতো নাইতো অ নাই অ আছে আছে মানে অসমীয়া ঔষধ খাই আছে ভগৱান মোৰ মাক বচাই দিবা সৰু হেতাখনো থৈ যোৱা নাই হ'ব কিনো একেবোৰ কথাকে কৈ আছা তুমি যোৱা পুলিচ ষ্টেচনলৈ যোৱা আৰু এফ আই আৰখন লিখি আহা এই ৰ'বা
থানালৈ গৈ মই কোনে চুৰ কৰা বুলি কমহে? ঘৰৰ ভিতৰ মানুহ ইনভলভ নহলে কেনেকৈ চুৰ হ'ব কোৱা তুমি? মোৰ মতে সেই মেকুৰী চকুৱাটোৱে চুৰ কৰিছে। মেকুৰী চকুৱা? অঁ, এই যে তোমাৰ ককাৰ আলপোচন ধৰাটো, সেইটো আকৌ তুমি ক'ব কি খুজিছা? তোমাৰ দাদাই হেল্প কৰি চুৰ কৰাইছে। এইটো আপোনাৰ ঘৰ হয়নে নহয় এতিয়া কনফাৰ্ম হোৱা নাই। মই দেখোন কৈয়ে আছো, মোক টেষ্ট কৰো আগে, টেষ্ট কৰো আগে মোক। ঐ, কালি ৰাতি দেখোন মই ঐ তোহঁতৰ লগতে আছিলো, এনেকে একেবাৰে আচ্ছা নেহি লাগতা হেৰে। বৰ আচ্ছা নেহি লাগতাটো। আপোনাৰ লগত যে থাকে চোৰটো, তাৰ কি খবৰ? এনেদৰে পোৱাই পোৱাই ওলায়, আৰু আজি দেখোন এতিয়ালৈ খবৰেই নাই তাৰ। কি হ'ল? টেলেণ্ট আছে অ, মানিছো দেই। এখন মোৰ, এখন মই চাউল চালিব পাৰিম। এই তই ৰাইজৰ ভাত ৰান্ধ, হা ভোজৰ ভাত ৰান্ধ দে। হেল্ল, এখন মুখহে দৰকাৰ। অঁ, তেতিয়াহ'লে প্ৰেচাৰ কুকাৰটো মোৰ, এইটো বহুত দিনৰ পৰা চকু পৰি আছে। তোৰ গেছ আছে, চিলিণ্ডাৰ আছে? নাই। তেতিয়াহ'লে মোৰ ঘৰটো ক'ৰবাৰ আগতে চিলিণ্ডাৰ এটা লৈ ল। আকৌ চিলিণ্ডাৰো চুৰ কৰিব লাগিল। মই দি আছোঁ নহয় তোক, ৰ এয়া ল, চব তোকেই দিম আজি অ পাই, মোৰ ইমান মৰম তলে আছা। এইয়া কিন্তু এইখন মোৰ আকৌ, হয় নেকি? এইখন মোৰ ষ্টীলৰ মাল, ষ্টীল ল ল। এয়া এইখন এটা আৰু মুখ হেতা নহওক, এইখন চামুচ। অঁ, তোৰ মোৰ, কেতিয়াবা যদি দৰজাৰ হুক ভাঙে এইখন লগালে তোৰ কামত আহিব। ল যা, তোক দি দিছোঁ যা। আচ্ছা, এতিয়া কাঁহী এইবিলাক ঢেৰ আছে, দুখনেই দেখোন ঢেৰ মানে, এইখন মোৰ, এইখন তোৰ। ৰ ৰ, ই হাঁহিব নালাগে, তোৰ যদিও এইখন মই ভগৱানলৈ আগবঢ়াই থৈছোঁ। ভগৱানলৈ আকৌ কেলৈ? আকৌ আৰু ভগৱানে দুখ ধৰিলে ঘমৰ ঘণ্টা লৰাই দিব তোৰ। হ'ব, বাকীবোৰ ভাগ কৰ, মই কৰি আছোঁ ৰ, চিজিল কৰি দিওঁ ৰ। এইটো মোৰ, এইটো তোৰ, এইটো লাগে যদি তই লৈ ল, এই দুটা এতিয়া হেৰি কৰ। হেৰা, মন্দিৰত চাকি বন্তি জ্বলালে চোৰ ধৰা নপৰে হে? তুমিনো কোনটো মন্দিৰত আছা? মই গোটেইখন বিচাৰি ফুৰিছোঁ তোমাক। হা, অঁ অঁ, ঘৰলৈ আহা, ঘৰলৈ আহা। মই ঘৰ পাওঁৱেই আৰু, তুমি সোনকালে আহাচোন ঘৰলৈ। অঁ হ'ব, ৰ ৰ, কেৰাহীকেইটা হেৰি কৰ। এইটো হয় নেকি? হেৰা হৰমোহন, ভণ্টিহঁতে মোক চুৰক সহায় কৰা বুলি সন্দেহ কৰিছে। মোকো কৰিছে। ভণ্টিহঁতেনে? জান কিয়ে, মই বোলে লোকৰ ছোৱালী পাছে পাছে ঘূৰি ফুৰোঁ। এইটো মোৰ লোকৰ ছোৱালী পাছে পাছে ঘূৰি ফুৰা বয়স নেকি কোৱাচোন? টেম্পু, টেম্পু বাচন ভগাই আছিলোঁ। বাচন ভগাই? অঁ, মানে সেই লেতেৰাখিনি এফালে আৰু চাফাখিনি এফালে কৰি দিছোঁ আৰু। কিন্তু এইখিনিতো আমাৰ সেই বিয়লি বৃন্দাবনৰ হেৰুৱা বাচনখিনি। অঁ, মই জানো, সেইকাৰণে কপালৰ ঘাম মাটিত পেলাই 10 কিলোমিটাৰ দৌৰাই দৌৰাই চোৰ ধৰি আনিছোঁ। বৰ দুখত আছো অ গোপাল ভাই। অ' আধা পাগলটো নাম দি মাতিছ গোপাল, সত্যপ্ৰসাদ মোৰ নিজৰ নাম আছে। অ, আপুনি সত্যপ্ৰসাদ? কিয়, কিবা সন্দেহ আছে নেকি? নাই। হে ভগৱান, এইডালক এইডাল বেমাৰ নিদি ডাঙৰ বেমাৰ এটা দি তুমি মাৰি নিনিয়া কিয়? ক'লৈ নিবলৈ দিলা? নাই, ক'লৈকো নিবলৈ কোৱা নাই। অ খুৰা, মই ছিৰিয়াছ বিষয় এটা আলোচনা কৰিব বিচাৰিছোঁ আপোনাৰ লগত, কিন্তু আপোনাক ভগৱানে কি বেমাৰ দিলে? ছিৰিয়াছ নেকি? ছিৰিয়াছ। দিয়া, কোৱা কোৱা কোৱা। ভণ্টিহঁতে মোক চোৰক সহায় কৰা বুলি সন্দেহ কৰিছে। মোকো কৰিছে। ভণ্টিহঁতেনে? জান কিয়ে, মই বোলে লোকৰ ছোৱালী পাছে পাছে ঘূৰি ফুৰোঁ। এইটো মোৰ লোকৰ ছোৱালী পাছে পাছে ঘূৰি ফুৰা বয়স নেকি কোৱাচোন? টেম্পু, টেম্পু কোন টেম্পু?
সেইদিনাও আপুনি মোক মানুহৰ আগত টেম্পু বুলি মাতি থৈ গ'ল। এই মোৰ লগৰ ল'ৰা এটা ঠগটো তোমাৰ সৈতে মিলে, এতিয়া সি টেম্পু চলায় আৰু নামটো পাহৰি তালৈ মনত পেলাই পেলাই মই তোমাক টেম্পু বুলি মাতো। এই খুৰা, তোক কিন্তু বহুত চাই আছো মই। কি হৈছে? হে এ ভণ্টি, এটা ছিৰিয়াছ বিষয় মই তাৰ লগত আলোচনা কৰিব বিচাৰিলো। কি এই গেলা গৰমখনত কুৰ্তা চুৰ্তা পিন্ধি সত্য খুৰা হৈ বহি আছে? পাগল চব। ঐ কি লাগিছ তহঁতি এইবোৰ? একো নহয় ৱাই, এইবিলাক খাদ্যৰ প্ৰভাৱ। সাৰুৱা খাদ্য খাই খাই আজিকালি ল'ৰা ছোৱালীয়ে ডাঙৰ সন্মান কৰিব নজনা হয়। পিছে তুমি চুৰটো বিচাৰি পালা? এওঁ আৰু মই যাবলৈ ওলাইছো থানালৈ। কি কোৱা, থানাত চুৰটো থাকিবনে? থানাত আমি কমপ্লেইনটো দিবলৈ যাওঁ। কমপ্লেইন দিলে চুৰ আহিব? আৰে পুলিচে চুৰ ধৰিব আকৌ? এই আমাৰ জানকীকো লৈ যোৱাচোন, তাই পাকঘৰতে সোমাই সোমাই মোক সন্দেহ কৰা আৰু চাহ বনোৱা বাহিৰে একো কাম নাই। তাইকো লৈ যোৱা। চাকি মানে এইডালৰ সত্য খুৰাৰ ভূতডাল লাগিলে। মাজেনী মাথা বিষাইছে নেকি? নাই। ঔ খুৰা, আপুনি মেডিচিন ল'লেনে? অঁ পাহৰিলো নহয়, ৰ'বা ক'লৈ যায় সেইফালে? কিয় মেডিচিন খামগৈ? সেইফালে নহয়, মই পাহৰি পেলাই গোপালৰ ৰুমত আপোনাৰ মেডিচিন থ'লো, যাওক খাই লওক। এই শহুৰৰ বয়সৰ মানুহৰ ওচৰত থাকিলে উৰণি বাৰণিখন অকল লৈ থাকিব লাগে। যাওকচোন আপুনি মেডিচিনটো লৈ লওক। এইবোৰ কি? বাচন ভগাই আছিলো। বাচন ভগাই? অঁ মানে সেই লেতেৰাখিনি এফালে আৰু চাফাখিনি এফালে কৰি দিছো আৰু। কিন্তু এইখিনিতো আমাৰ সেই বিয়লি বৃন্দাবনৰ হেৰুৱা বাচনখিনি। অঁ মই জানো, সেইকাৰণে কপালৰ ঘাম মাটিত পেলাই 10 কিলোমিটাৰ দৌৰাই দৌৰাই চোৰ ধৰি আনিছো। 10 কিলোমিটাৰ নহয়, 10 কিলোমিটাৰ নহয়, 12 মান। মোৰ মানে 10 কিলোমিটাৰ ছাৰ ঘামডাল নোলা। এইডাল অভাৰ এক্টিং কৰি ফচ কিয়? অঁ দহে বুলি কয়, দহে ভালেই হ'ল দিয়া। এটা কাম কৰাচোন, তোমালোকে দুইখিনি বেলেগে বেলেগে বস্তা দুটাত ভৰাই লোৱা। দুটা বস্তাত কিয়? আমাকে দিব চাগে। নহয়, তোমালোকে জানো এইখিনি ভাল বেয়া দুটা ভাগ কৰি পেলোৱা নাই, গতিকে তেনেকেই থাকক, তেনেকে তোমালোকে দুটা বস্তাত দুভাগ কৰি ভৰাই পেলোৱা। হ'ব হ'ব, মই প্ৰফেশ্যনটোত কেতিয়াও ছাকচেছ হ'বগৈ নোৱাৰিলো। মই ৰিটায়াৰমেণ্ট ল'ম চাব। ৰিটায়াৰমেণ্টো বাদেই দে, এখেত বুলিহে বিশ্বাস কৰিলে এতিয়া ঘৰৰ মানুহবিলাকে জানো বিশ্বাস কৰিব। কিবা কৈছা? নাই কোৱা, নাই। বাচন কিনি দিয়ক, বাচন কিনি দিয়ক। এইয়া আপোনাৰ বস্তু, মই চমজাই দিলোঁ, বহুত কষ্ট কৰি ধৰি আনিছোঁ দেই। প্ৰেচাৰটো দিয়ক হা।